Mina? Mina! डुप्लिकेट ने किनो तेज कटले কম্পিউটাৰ কথা মোক শিকাবলৈ আহিছে ছাদদান মই কাম কৰিছো আজি ছাদদান কৈ কাম কৰি আছে ঐ মোৰ পইচাটো খলা দে কিয় অ ৰং লগা পইচা মই কেনে গছলাম এখন মই দিয়া নোট বুলি কি প্ৰমাণ আছে এ তই ৰিছ কেখন মোক খলা দে হয় নেকি খলা দিম তাৰ আগতে এই নোটখন ফৰেনচিক লেবলৈ পঠাব লাগিব আৰু তাৰ পৰা প্ৰমাণ কৰি দিব লাগিব যে এই নোটখন মই দিয়া তাৰ পিছত খলা দিম এই উল্টা সৰ চিনি পাও ই নোটখন এটা ফৰেনচিক লে পঠাব লাগে ইনসে মিলি আরে নোটখনত দিনবা ৰং অকণ লাগিলে তাতে কি হল শুনিলা এই শুনিলা না তাৰ কথা এই তোৰ কথায়ে প্ৰমাণ কৰে এইখন যে তোৰ নোট অ এখন মুৰে নোট হলি দিনাখন ৰং লাগিলে কি হল এটা দাগ লগা নোটখন মই কেনে গছল চন্দ্ৰটো দাগ আছে সেইবুলি চন্দ্ৰটো দলিয়া পেলাই দিছে নেকি ঐ পটুৱা যুক্তি নিৰিবিধে খলা যে মোৰ নোটখন হয় নেকি অ চেছ কামেই নকৰো নকৰো কাম ঐ ঐ কেনেকৈ কলালে নহব নহয় মোৰ নোটখনটো দস্তুৰ মই দি যা নহলে ৰঙা বগা কৰি আৰে এখন মোৰ নোট বুলি কি প্ৰমাণ আছে ইয় কি কথা কবলৈ আহিছ গো অলপ আগত তই নিজে কৈছিলি দেখোন এখন তোৰ নোট আৰে মই এনেই কৈছো না ঐ এতিয়া কি কথা কলাছ চা ঐ মোৰ নোট দি যা ভালে ভালে নহলে ৰঙা বগা কৰি পেলাম এ ৰ বহে এ তেনেকে কলে নহব নহয় সব কেসৰে এটা প্ৰমাণ থাকে কালিলে পৰহিলে ছোৱালীজনীৰ লগত কিবা এটা কেছত ফুচি গল তাৰপিছত কৈ দিলে সেইদিন ৰাকেশক গৈ নিয়ে তেনেকে তো মানি নলো ঐ কোন তুমি বহুত চলাইছ তই মোক কিডনেপ কৰিছ তাৰপিছত তো লেট্ৰিং চাপা কৰা মানুহ বনাইছ ফাকুৱাত তো তিৰতা মানুহৰ গালিও গুণাইছ সব কৰ্য কৰছ কিন্তু আজি ন বাজি ৰঙা ৰঙা কৰি পেলাম হয় অ হেল্ল' ছাৰ না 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 মই আজি ছাৰ ৰিপৰ্ট দিব নোৱাৰিম দেই আৰে ৰিপৰ্ট দিবলৈ থানাখনৰ এটা পৰিৱেশ লাগে ন মোকো তালে আঁচনিৰ পৰা আহি মোক ডিষ্টাৰ্ব কৰি আছে মই নোৱাৰিম ছাৰ আজি বেলেগক দি দিওঁ এ ৰ'ব কলৈ যায় কিছু ফাইচলা কৈ যাওক এ নালাগে মোক পইচাটো মই ভগৱানৰ নামতেই দি দিছোঁ হয় ছাৰ হয় হয় এই তই মানুহক এনেকৈ কৰা হাও খাই মই গম পাইছনে ফেসবুকত হবলা ভিডিও এটা দিছিল হয় আপুনি চাইছে নেকি চুপ থাকক শেষ কৰি দিছে আপুনি মোক দিনলৈ আপোনাক সাসপেন্ড কৰা হৈছে বেল্ট খুলক
बेहरबलिया उपपोस्ट पावर्ड बाय रूपमंत्र आयुर्वेदिक क्रीम ताकि फेस रहे ब्राइट और स्किन भी रहे टाइट सहयोग करिले अमूल कोलगेट मैक्स फ्रेश ताजगी का धमाका Colgate, dentist ka sojhan number one brand. Don't doubt is gone. Joint building. Suliye hokulu homoisai dur kore. Sesa. Mur sulir bishekhoggo. Pure soap. Dekhao kiyam. Hoi rokiyam. Aru Nihar Naturals. GDA ghon dhuniya suli.